নমস্কার, এছিটি 18 ষ্টুডিঅত মই প্রাঞ্চল প্রতিম হাজৰিকা। এতিয়া বিতং খবৰ। বাৰিষা অহাৰ লগে লগে ভূমিস্খলনৰ আশংকা বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত। ইতিমধ্যে কামৰূপ মহানগৰ প্ৰশাসনে চিনাক্ত কৰিছে 23টা স্পৰ্শকাতৰ অঞ্চল। ইফালে সম্ভাব্য বিপদৰ প্ৰতি লক্ষ্য ৰাখি এই অঞ্চলসমূহত ঘৰ খালী কৰিবলৈ বাসিন্দাসকলক নিৰ্দেশ দিছে প্ৰশাসনে। সাৱধান, আহিছে বাৰিষা, হ'ব ভূমিস্খলন। স্পর্শকাতর 32 স্থানের বাসিন্দা ঘর খালি করার নির্দেশ প্রশাসনের। বিপদমুক্ত নহয় মহানগরীর পাহাড়ের বাসিন্দা। বারিষা সমাগত, বারিষার সময় কৃত্রিম বানপানীত কপ পকাবল হয় মহানগরবাসী, আর তার সমান্তরাল মহানগরীত হয় ভূমিস্খলন। ভূমিস্খলনের ফলত মহানগরীত মৃত্যুক আকুয়ালি লয় পাহাড়িয়া অঞ্চলত বাস করা বাসিন্দায়। তার প্রতি লক্ষ্য রাখি এবার বিশেষ পদক্ষেপ গ্রহণ করেছে কামরূপ জেলা প্রশাসনে। ইতিমধ্যে মহানগরীর খারঘুলি, জ্যোতিনগর, ফটাকিলামবাড়ি, গোটানগরকে ধরে বিপদ সংকুল 32টা অঞ্চলের লোকক ঘর খালি করার নির্দেশ জারি করেছে কামরূপ জেলা প্রশাসন, রাজহ চক্র বিভাগে। টেম্পোরারি শেল্টারের দরে শেল্টারের যদি বসবাস করে আছে, আমি নোটিশ দিছো যাতে একটা মানে একটা সেফ প্লেসলকে যাতে আহে আর নিজের প্রপার্টি আর লাইফ যাতে বসাব পারে। যেহেতু বরষুণ বেশি হলে মানে পাহাড়টা খহি যাওয়ার একটা সম্ভাবনা থাকে, তেনক্ষেত্রে আমি একটা ওয়ার্নিং দিছো যে আপনাদের একটা নিরাপদ ঠাইলকে আপনাদের আহক। তাৎক্ষণিকভাবে খালি নকৰা সকলৰ বিৰুদ্ধে আইনি ব্যবস্থা গ্রহণ করব জেলা প্রশাসনে। আনকি ভূমিস্খলন হবলগিয়া সম্ভাব্য স্থানসমূহত অক্টোবরলৈ বন্ধ করে দিয়া হয়েছে মাটি কটা আর কহিওয়া। নতুনক বিদ্যুৎ সংযোগ বা ঘর বনাব নিব কোনো লোকে। 1 মেৰ অক্টোবরলক আর্ট কাটিং বা মাটি কাটার বন্ধ করা হয়েছে, এক্সেপ্ট ফর মানে যে ন্যাশনাল লেভেল প্রজেক্ট থাকে সেই বাদ দিয়ে। APDCL-র যে কানেকশন আছে সেই কানেকশনখিন আমি আফটার জয়েন্ট ভেরিফিকেশনে দিয়া হয়, আর যদি দেখো যে সেই দিবলিয়া নহয় বা কিনা ভালনারেবল পয়েন্ট যদি থাকে আমি সেইখানে APDCL বা লাইনের কানেকশন, ইলেকট্রিসিটি কানেকশনটি দিয়া নহয়। আর মানুষের মাজে আমি সজাগতা একটা ডেফিনেটলি আমি আনব চেষ্টা করে আছো আর আনি আছো। প্রতি বছরে বারিষা আহিলেই জেলা প্রশাসনে এনে ধরনের নির্দেশ প্রদান করে আছে ঠিকই, কিন্তু প্রশাসনের নির্দেশক গুরুত্ব নিদিয়ে পাহাড়ের বাসিন্দায়। ফলত বারিষাত চরম বিপর্যয়ের সম্মুখীন হয় বাসিন্দা সকল। এইবার প্রশাসনের নির্দেশ কিমান মানে সেয়া হব লক্ষণীয় বিষয়। ক্যামেরা পার্সন মানবজ্যোতি কলিতার সহ হীরকজ্যোতি মালাকার, News18 অসম, নর্থ ইস্ট। গুৱাহাটী মহানগরীর নদবমাত আজি পুৱাই সংঘটিত হল এক করুণ ঘটনা। কুয়া সাফা কৰিবলৈ গৈ অক্সিজেন নাপায় মৃত্যুৰে যুঁজিবলগীয়া হৈছে দুই শ্রমিকে। কুয়াটোৰ ভিতৰলৈ যোৱাৰ কিছু সময় পাছতেই অচেতন হৈ পৰা শ্রমিক দুজনক পাছত SDRFএ উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰে। পুৱাই মহানগরীর নদবমাত অঘটন। কুয়া সাফা কৰিবলৈ আহি আবদ্ধ দুই শ্রমিক, সংকটজনক অবস্থাত উদ্ধার দুই শ্রমিক। প্রায় 3 ঘণ্টা জোড়া এক শ্বাসরুদ্ধকর পরিবেশ। পুয়ায় মহানগরীর নদবমাত থাকা এই কুয়াটো সাফা করবলে আহিছিল দুই শ্রমিক। দুই শ্রমিকর নাম জাকির হুসেন আর বাচ্চুর আলী। বাচ্চুর আলী প্রথমে কুয়াটোর ভিতর নামি গৈ দীর্ঘ সময় ঘুরি নহাত কুয়ার ভিতরলৈ নামি যায় জাকির হুসেন। কিন্তু দুর্ভাগ্যর বিষয়, অক্সিজেনের অভাবত জাকির হুসেনও আবদ্ধ হয়ে পড়েছিল কুয়ার ভিতর। কি নামি গল তলত, নামি গিয়ে সেটা পড়ি গল, পড়ি যাতে ইহতে ভাবিছে যে পড়ি গল, কেউ পড়ি গল, লগেলগে তাক আমি মাত দিছো, হেরি করেছো, নাই সি মাত দিয়া নাই, এনে উশাহটো লৈ আছে, কিন্তু জোর জোরকে সাউন্ড করে আছে, হেরি করে আছে। সি জাকিরও আহিলে, আহি সি চালে, চাই পেলে কৈছে কি কেনেকে কি হল, আমি কলো কথাটো ঠিক আছে হব মই নামি যায়। সি কাপড় চাপড় খুলি পেলে সি নামি গল আৰু ৰছী কঁকালত ৰছী ৰছী বান্ধি সি গৈয়ে কৈছে বোলে অক্সিজেন নাই, অক্সিজেন নাই বুলি কৈ সি পড়ি গৈছে, বাস ইমানেই। দুইটা শ্রমিক কুয়ার ভিতর আবদ্ধ হয়ে পড়ার পিছতে লগে লগে খবর দিয়া হয় SDRF বাহিনীক। ঘটনাস্থলীত উপস্থিত হয়ে SDRFএ আরম্ভ করে উদ্ধার অভিযান।
নাই অক্সিজেনৰ অভাৱো আছিল, অক্সিজেনৰ অভাৱো আছিল, আৰু যিজন মানুহ পানীত সোমাই গ'ল, দুজন মানুহ এজনৰ তলত আজন পানী, যিজন পানীৰ তলত সোমাই গ'ল তেওঁ মানুহজনৰ পানীৰ তলত সোমাই গ'ল, সেইজন অৱস্থাটো সংকটজনক। প্ৰায় দুঘণ্টা জোৰা অভিযানৰ অন্তত প্ৰথমে সংকটজনক অৱস্থাত উদ্ধাৰ কৰা হয় জাকিৰ হুছেইনক। জাকিৰ হুছেইনক উদ্ধাৰ কৰাৰ কিছু সময়ৰ পিছতেই অতি সংকটজনক অৱস্থাত উদ্ধাৰ কৰি অনা হয় আনজন শ্ৰমিক বাচ্চু ৰাণীক। আহি ভাগ্য ভাল, এজনক জীৱিত অৱস্থাত উদ্ধাৰ কৰিব পাৰিলোঁ। এখেতো জীৱিত থাকি আছে বুলি আমি আশা কৰিছোঁ। এজনৰ নাম আছিল জাকিৰ হুছেইন, এজনৰ নাম হ'ল কি বাচ্চু আলী। এতিয়া মৃত্যুৰে যুঁজিছে দুই শ্ৰমিকে। স্থানীয় লোকৰ অভিযোগ, অঞ্চলটোত দেখা দিয়া খোৱা পানীৰ অভাৱৰ বাবেই সংঘটিত হ'ব পাৰে এই শিহৰণকাৰী ঘটনা। চৰকাৰে কি কৰিছে আমাক মানে সুবিধা তেনেকৈ একো দিয়াই নাই, নাই বুলিয়ে ক'ব পাৰি, নাইয়ে। আপোনাৰ পানী নাই, পানী নোহোৱাৰ কাৰণে তেখেতসকলে সেই দুখীয়া দুখীয়া মানুহ এনেকুৱা কামত লগাইছে, লগাই কাৰণে এনেকুৱা পানীৰ কাৰণে আমি কুঁৱাটো মানে ঠিক কৰিব মাতিলোঁ। তাৰপিছত তেখেতসকলে পানীৰ প্ৰব্লেমৰ কাৰণে আজি তেখেতসকলৰ জানটো যোৱাৰ নিচিনা হৈছে, যাবলগীয়া হৈছে। যি নহওক, প্ৰায় তিনি ঘণ্টা ধৰি চলোৱা অভিযানৰ অন্তত SDRFএ দুই শ্ৰমিকক উদ্ধাৰ কৰি প্ৰেৰণ কৰে চিকিৎসালয়লৈ। অন্ত পৰিল অঞ্চলটোত বহু ঘণ্টা জোৰা চলা এক শ্বাসৰুদ্ধকৰ পৰিৱেশৰ। কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম, নৰ্থ ইষ্ট। লোকসভা নিৰ্বাচনৰ আৰম্ভণিৰে পৰা দল তথা দলীয় নেতৃত্বৰ বিৰুদ্ধে তীব্ৰ বিষোদগাৰ প্ৰকাশ কৰি অহা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক সকীয়নি দিছে অতুল বৰাই। মহন্তক সকীয়নি দি অতুল বৰাৰ মন্তব্য, দলৰ ঊৰ্ধত কোনো নহয়, দলৰ শৃংখলা সকলোৱে মনাটো উচিত, দলীয় শৃংখলা ভংগ কৰিলে দলে নিজৰ লাইন ল'ব। ইফালে প্ৰফুল্ল কুমাৰ মহন্তই অগপ দলটো ৰাইজৰ কাষলৈ যাবলৈ বহু কৰণীয় আছে বুলি কৰা মন্তব্য সন্দৰ্ভত অতুল বৰাৰ কটাক্ষ, মহন্তক বহু সময় দিছিল দলে। মহন্তৰ চৰকাৰ থকাৰ সময়তেই অসম গণ পৰিষদৰ যি বিপৰ্যয় হৈছিল সেয়া 2016লৈ অব্যাহত আছিল। বিজেপিৰে অগপৰ মিত্ৰতা আজিৰ নহয়, অগপৰ চৰকাৰ থাকোঁতেই বিজেপিৰে মিত্ৰতা হৈছিল অসম গণ পৰিষদৰ। বহু আসন এৰি দিয়া হৈছিল বিজেপিক। মিত্ৰতা সন্দৰ্ভত মোৰ অকলশৰীয়া সিদ্ধান্ত নহয়, দলৰ কাৰ্যনিৰ্বাহক সমিতিয়ে গঠন কৰি দিয়া 9-জনীয়া কমিটিয়ে লৈছিল সিদ্ধান্ত। তাৰ পাছত যদি কোনোবাই মই কোৱা নাই বুলি কয় তাত মোৰ ক'বলগীয়া একো নাই বুলি উল্লেখ কৰিছে অতুল বৰাই। চব দলতে ভিন্ন ধৰণৰ মানুহ থাকে, দলটোতো এজন মানুহৰ দল নহয় আৰু দলৰ ঊৰ্ধত কোনো নহয়, অতুল বৰাও নহয়, প্ৰফুল্ল মহন্তও নহয়। গতিকে দলৰ শৃংখলা সকলোৱে মানিব লাগিব আৰু মনাটো উচিত, নহ'লে দলে নিজৰ লাইন ল'ব। তেজপুৰত যোৱাকালি প্ৰফুল্ল মহন্ত এটা কথা উল্লেখ কৰিছিল যে মই নাজানো দল কৈছে আপোনালোকে, তেখেতে কৈছিল যে দলটোক ৰাইজৰ ওচৰলৈ নিবলৈ যথেষ্ট কৰণীয় আছে বুলি কৈছে। এতিয়াও কাক চপাই আঞ্চলিকতা পাতি প্ৰসংগ কৰণীয় আছে, তেখেতৰ ওপৰত বহুদিন দায়িত্ব দলে দিছিলে। কাৰণ আপোনালোকে জানে যে মহন্ত ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ যেতিয়া আছিল তেতিয়া লোকসভা আসন শূন্য হৈছিল 98-99, আৰু যি ধাৰাবাহিক বিপৰ্যয় হৈছিল সেই বিপৰ্যয়ৰ ধাৰাবাহিকতা আপোনালোকে জানে যে 2016লৈকে অব্যাহত আছিল। আজি এককভাৱে বহুবাৰ আমি নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ। অসম গণ পৰিষদে ভাৰতীয় জনতা পাৰ্টীৰ লগত এতিয়া মিত্ৰতা কৰা নাই, এই মিত্ৰতা প্ৰথমবাৰ কৰা নাই, সুলোচনৰ মিত্ৰতা নহয়, আমাৰ চৰকাৰ থাকোঁতেই ভাৰতীয় জনতা পাৰ্টীৰ লগত মিত্ৰতা হৈছে আৰু বহু আসন ভাৰতীয় জনতা পাৰ্টীক এৰি দিয়া হৈছে। তাৰ পিছৰ পৰ্যায়ত লোকসভা নিৰ্বাচনত আপোনালোকে জানে যে 2011 চনৰ নিৰ্বাচনত মিত্ৰতাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱা হৈছিল। ভাৰতীয় জনতা পাৰ্টীয়ে 4খন আসন, অসম গণ পৰিষদ দলে 1খন লাভ কৰিছিল, তেজপুৰ আসন। সেই কথাখিনি নিশ্চয় আপোনালোকৰ মনত আছে। গতিকে পৰিৱৰ্তিত পৰিস্থিতিত আজি দলে অনুভৱ কৰিছে যে ভাৰতীয় জনতা পাৰ্টীৰ লগত ঐক্যবদ্ধভাৱে লোকসভা নিৰ্বাচনৰ মুখামুখি হ'ব লাগে আৰু সেইকাৰণে দলে তেনেধৰণেৰে আগবাঢ়িছে। এয়া সিদ্ধান্ত মোৰ অকলশৰে লোৱা সিদ্ধান্ত নহয়, এখন 9-জনীয়া কমিটি দলৰ কাৰ্যনিৰ্বাহকে গঠন কৰা হৈছিল, দিছিল দলৰ কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত মৰ্মে এখন 9-জনীয়া কমিটি গঠন হৈছিল, যিখন কমিটিত বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ডাঙৰীয়া, বৃন্দাবন গোস্বামী ডাঙৰীয়া, প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া, ডক্টৰ কমলা কলিতা ডাঙৰীয়া, ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়া, ফণীভূষণ চৌধুৰী ডাঙৰীয়া, কেশৱ মহন্ত ডাঙৰীয়া আৰু প্ৰদীপ হাজৰিকা ডাঙৰীয়া আছিল আৰু সকলোৰে সন্মতিত ভাৰতীয় জনতা পাৰ্টীৰ লগত যোৱা লোকসভা নিৰ্বাচনত আমি মিত্ৰতাৰে আগবাঢ়িছোঁ। তাৰপিছত যদি কোনোবাই মই নাই, মই কোৱা নাই এনে কথা কয় আমাৰ দলৰ কোনোবা সতীৰ্থই, তেতিয়াহ'লে আৰু মোৰ ক'বলগীয়া একো নাই।
অনফালে রাজ্যসভাত অগপক এখন আসন এৰি দিব বিজেপিয়ে। প্ৰথমে খালী হোৱা আসনখনেই অগপক এৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছে বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বই। ৰাজ্যসভাৰ এখন আসনৰ বুজাবুজি হোৱাৰ বাবেই লোকসভাত পি কেটেগৰীৰ আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল অসম গণ পৰিষদে। ইফালে বিজেপিৰ নুমল মমিন আৰু শিলাদিত্য দেৱে ৰাজ্যসভাৰ দুয়োখন আসনতেই বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কৰা মন্তব্য সন্দৰ্ভত অগপক সভাপতি অতুল বৰাৰ প্ৰতিক্ৰিয়া। সকলোৰে কথা কোৱাৰ কৰ্তৃত্ব আছে নে নাই সেয়া ইতিহাস চালেই বুজিব পাৰি। ৰাজ্যসভাৰ এখন আসনৰ ওপৰত আমি বিশেষভাৱে গুৰুত্ব আৰোপ কৰিছিলোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় নেতৃত্বই আমাক প্ৰতিশ্ৰুতি দিছে। প্ৰথম যিটো যি খালী হ'ব তাতে আমাক পশ্চিমবংগ তৃণমূল কংগ্ৰেছৰ গুণ্ডাৰ আক্ৰমণ। অসমৰ জ্যেষ্ঠ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক পশ্চিম মেদিনীপুৰৰ খেজুৰীত যোৱা নিশা নিৰ্বাচনী প্ৰচাৰৰ বাবে গৈ থকা অৱস্থাত আক্ৰমণ কৰে মমতা দিদিৰ ভেৰনীয়া বাহিনীয়ে। পৰাজয়ৰ ভূতে খেদিছে বংগকন্যাৰ। নিজ দলৰ বিৰুদ্ধে প্ৰচাৰ চলাব দিয়ে মমতাই। তাহাতোকে ভূত দেখাৰ দৰে অৱস্থা হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা টি এম চি নেত্ৰী মমতা বেনাৰ্জীৰ। ইতিমধ্যে বিজেপি সাংসদ বাবুল সুপ্ৰিয়কে ধৰি কেইবাজনো বিজেপি নেতাক আক্ৰমণ কৰি কুখ্যাতি অৰ্জা মমতা বাহিনীয়ে এইবাৰ আক্ৰমণ কৰিলে অসমৰ বিজেপি জ্যেষ্ঠ নেতা তথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। পশ্চিম মেদিনীপুৰৰ খেজুৰীত নিশা সংঘটিত হৈছে এই ঘটনা। পশ্চিমবংগৰ বিজেপি সভাপতিৰ লগত আছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মন্ত্ৰী শৰ্মাৰ লগতে পশ্চিমবংগৰ বিজেপি সভাপতি দিলীপ ঘোষৰ কনভয়ত আক্ৰমণ কৰে দুৰ্বৃত্তই। আক্ৰমণত চূৰ্ণ বিচূৰ্ণ হয় দুখনকৈ বাহন। আক্ৰমণৰ পিছতে হিমন্ত বিশ্ব আৰু দিলীপ ঘোষক উদ্ধাৰত বাধা দিয়ে তৃণমূল কংগ্ৰেছৰ কৰ্মীয়ে। এই আক্ৰমণৰ পিছতে তৃণমূল নেতা কৰ্মীয়ে অৱৰোধ কৰে পথ। বিশখনৰো অধিক বাইকেৰে আহিছিল টি এম চিৰ গুণ্ডা। পশ্চিমবংগ আৰক্ষীৰ চকুৰ সন্মুখতে চলিছিল এই আক্ৰমণ। এতনা টি এম চি লোককো মে সুনা থা গুৱাহাটী মে কাল তক কি ফ্ৰাষ্ট্ৰেশ্যন হে লেকিন এতনা ফ্ৰাষ্ট্ৰেশ্যন হোগা কি এক বিজেপি কা ষ্টেট প্ৰেচিডেণ্ট পৰ পাথৰ বাজে শুরু কা দেগা এসা তো মেনে এতনা লেভেল কা ফ্রাস্ট্রেশন মেনে কবি নেই দেখা থা ইয়ে দেখনে কা বাদ মেরা এসা লাগ রা থা আবি মতলব ও লোক পুরা একদম ফ্রাস্ট্রেশন মে চলা গিয়া হ্যা 23 তারিখ তক কুছ ভি কর সকতা হ্যা লেকিন হামনে দেখা হামারা লোক নে এতনা পাথরবাজি হনে কা বাদ ভি লোগো লোক ডাটে রহা। পশ্চিমবঙ্গত হিমন্ত বিশ্ব শর্মাক আক্রমণের ঘটনা তীব্র গরিহনা দিছে মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে। মমতা বাহিনীয়ে কা পুৰখালীক একেমুখে গৰিহণা দিছে বিজেপিৰ নেতৃত্বয়ো। গুণ্ডা দিয়ে পুলিশ দিয়ে বিজেপি গাছ খাবেন তো বুকের উপর পা দিয়ে রাজনীতি করবো বলে যাচ্ছি এখানে দাঁড়িয়ে আমি তমলুকে যেন মনে রাখেন ওনারা ঠিক করুন 23 তারিখ মেন করে কে কোথায় যাবেন। উড়িষ্যায় জায়গা দেখা গেলে আমরা করে দেবো নাহলে জগন্নাথ দেখি ওখান থেকে আর বিহার ঝাড়খণ্ডে পাঠিয়ে দেবো এটা যেন মনে রাখেন। এই দাদাগিরি জমিদারি আমি ভাঙবো আর আজকে যারা অ্যাটাক করেছে 23 মেয়ের পরে আমি আসবো ওই পাড়ার থেকে বার করে রাস্তায় পুটিয়ে মারবো। মঙ্গলবাৰ এই ঘটনাই পুনৰ ডঙাই দিলে কিদৰে নিজৰ স্বাৰ্থত আঘাত লাগিলেই উন্মাদ হৈ পৰে টি এম চিৰ গুণ্ডা বাহিনী। মমতা বেনাৰ্জীৰ আঙুলিৰ ধাৰত নচা এইসকল গুণ্ডাই ইতিমধ্যে কেইবাটাও দুষ্কাৰ্য কৰাৰ বাতৰি প্ৰকাশ পাইছে। দিদিৰ এই কাৰ্যক গৰিহণা দিছে বিজেপিৰ নেতৃত্বই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটী শিলচৰৰ পাছত এইবাৰ ডিব্ৰুগড় বিমানবন্দৰত চোৰাং সোণ জব্দ। মলাশয়ত সোণ সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়তে চি আই এছ এফৰ তালাচীত জালত পৰে 60ৰ ঊৰ্ধৰ এটা সৰবৰাহকাৰী। এখন দুখন নহয় মলাশয়ত 9খনকৈ সোণৰ বিস্কুট লৈ দিল্লীলৈ সৰবৰাহৰ চেষ্টা চলাইছিল ধৃত বৃদ্ধজনে। আকৌ মলাশয়ত সোণ সৰবৰাহ। মলাশয়ত ভৰাই সোণ সৰবৰাহৰ চেষ্টা 60 বছৰীয়া বৃদ্ধৰ। গুৱাহাটী শিলচৰৰ পিছত এইবাৰ ডিব্ৰুগড়ত সোণ জব্দ। ডিব্ৰুগড় বিমানবন্দৰত জব্দ 9খন সোণৰ বিস্কুট। চি আই এছ এফৰ তালাচীত চোৰাং সোণসহ আটক সৰবৰাহকাৰী। ইণ্ডিগ' বিমানযোগে ৰাজধানী দিল্লীলৈ সোণ সৰবৰাহৰ চেষ্টা। এখন দুখন নহয় 9খন সোণৰ বিস্কুট মলাশয়ত সোমোৱাই
ডিব্ৰুগড় বিমানবন্দৰৰ পৰা দিল্লীলৈ ইণ্ডিগো বিমানযোগে যাব বিচাৰিছিল এইজন হাতীৰ উদ্ধাৰ সোণ সৰবৰাহকাৰী। নাম সমনলাল মেহতা, ঘৰ দিল্লীত। কিন্তু ডিব্ৰুগড় বিমানবন্দৰত CISFৰ তালাচীত ধৰা পৰিল সৰবৰাহকাৰী সমনলাল। নিরাপত্তারক্ষীর চকুত ধুলি দিবলৈ মলাশয়ত সোণৰ বিস্কুট ভৰাই প্ৰৱেশ কৰিছিল বিমানবন্দৰত। কিন্তু প্ৰৱেশ পথৰ স্কেনাৰ মেচিনত ধৰা পৰিল সকলো। প্ৰথম অৱস্থাত সোণ অনাৰ কথা স্বীকাৰ কৰা নাছিল যদিও লোকজনৰ ওপৰত তীব্ৰ মানসিক চাপ আৰু ভীতি প্ৰদৰ্শন কৰে নিৰাপত্তাৰক্ষীয়ে। নিৰাপত্তাৰক্ষীৰ ভয়ত সন্ত্ৰস্ত হৈ মেহতাই স্বীকাৰ কৰিলে মলাশয়ত সোণ লৈ অহাৰ কথা। অৱশেষত তিনিটা প্লাষ্টিকৰ পেকেটত ওলাল 9খনকৈ সোণৰ বিস্কুট। একোখন সোণৰ বিস্কুটৰ ওজন প্ৰায় 250 গ্ৰাম। লগে লগে আটক কৰা হ'ল মেহতাক। পূৰ্বেও মলাশয়ত ভৰাই সোণৰ বিস্কুট দিল্লীলৈ সৰবৰাহ কৰিছিল এই সমনলাল মেহতাই। কমিছনৰ বিনিময়ত সোণ সৰবৰাহৰ কথা স্বীকাৰ কৰিছে এই লোকজনে। CISFৰ অভিযানত সোণ সৰবৰাহকাৰী জালত পৰাৰ পিছতেই কটাই দিয়া হ'ল সীমা শুল্ক বিভাগক। বৰ্তমানলৈকে পোহৰলৈ অহা নাই সোণ সৰবৰাহৰ আঁৰত থকা চক্ৰটো। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। শেহতীয়াকৈ ডিব্ৰুগড় বিমানবন্দৰ চোৰাং সোণ সৰবৰাহৰ কেন্দ্ৰ হৈ পৰাত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। কেমেৰা পাৰ্চন দিনেশৰ সহযোগত ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই, News18 অসমত। প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নুৰজামান চৰকাৰৰ পুত্ৰ নিকিব জামানৰ গুণ্ডাগিৰি। হোটেলত কৰ্মৰত এগৰাকী যুৱতীক টানি চোঁচৰাই আনি গুৰুলাক গুৰুলকৈ প্ৰহাৰ কৰিলে নিকিবে। হোটেলৰ CC কেমেৰাত আবদ্ধ হ'ল যুৱতী নিৰ্যাতনৰ এই ভয়ংকৰ দৃশ্য। কিন্তু ঘটনাক গাপ দিয়াৰ চেষ্টা হোটেল কৰ্তৃপক্ষৰ। প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নুৰজামান চৰকাৰৰ পুত্ৰৰ বীৰত্ব। গ্ৰেণ্ড মেজেষ্ট্ৰী হোটেলত কৰ্মৰত যুৱতীক আক্ৰমণ, টানি চোঁচৰাই গুৰুলাগুৰুলকৈ প্ৰহাৰ অসহায় যুৱতীক। হোটেলৰ CCTV আবদ্ধ যুৱতীৰ নিৰ্যাতনৰ ভয়ংকৰ দৃশ্য। ঘটনাক গাপ দিয়াৰ চেষ্টা অয়ো কৰ্তৃপক্ষৰ। ছোৱালীকে যেনেকুৱা পিটিছে সেইটো মিলাবৰ বস্তুটো নহয়। একটো তাৰ সুৰক্ষা দিব লাগিছিলে। যদি সুৰক্ষা দিব মই অসফল হৈছে তো লগে লগে পুলিচকে ফোন কৰিব লাগিছিলে। তেতিয়া আমি লগে লগে তাক গৈ ধৰি নিলে হেঁতেন। লেকিন তেখেতৰ 7 আৱাৰ সুযোগ দিছে তাক পেলাব কাৰণে। মঙলবাৰ সময় দিনৰ 10:30 বজাত মহানগৰীৰ হাতীগাঁৱত থকা হোটেল গ্ৰেণ্ড মেজেষ্ট্ৰীত সংঘটিত হৈছিল এক নাৰী নিৰ্যাতনৰ ঘটনা। অয়ৰ অধীনত থকা হোটেলখনৰ ৰিচেপশ্যনিষ্টৰ গাত হাত দিছিল হোটেল বিল্ডিঙৰ স্বত্বাধিকাৰী প্ৰাক্তন মন্ত্ৰী নুৰজামান চৰকাৰৰ পুত্ৰ নিকিব জামানে। মাথোন গাত হাত দিয়াই নহয়, ৰিচেপশ্যন কক্ষতে যুৱতীগৰাকীক চলাইছিল আক্ৰমণ। টানি চোঁচৰাই ডিঙিত ধৰি গুৰলাগুৰকৈ প্ৰহাৰ কৰিছিল যুৱতীগৰাকীক। হোটেলৰ CC কেমেৰাত আবদ্ধ হৈছিল যুৱতীৰ ওপৰত চলোৱা শিহৰণকাৰী আক্ৰমণৰ দৃশ্য। CCTV মই এইটোৱে চাইছোঁ কি সি দৌগি আহিছে, নেকুবিৰ জামা দৌগি আহিছে, এই ছোৱালীটো ঠাৰ আছে, তাক ধৰিছে, ধৰি কি কৰিব, পেলাই দিছে, তলত পেলাই দিছে আৰু মাৰিছে। পুৱাই সংঘটিত হোৱা এই জঘন্য ঘটনাক গাপ দিয়াৰ চেষ্টা চলাইছিল অয়ো কৰ্তৃপক্ষই। 7 ঘণ্টা ধৰি ঘটনাৰ খবৰ দিয়া নাছিল আৰক্ষীক। আনকি সংবাদ মাধ্যমে বাৰে বাৰে প্ৰতিক্ৰিয়া লোৱাৰ চেষ্টা কৰাৰ পিছতো মুখ খুলিবলৈ সাহস কৰা নাই এইগৰাকী অয়ৰ GMএ। আৰক্ষীৰ চকুৰ পৰা অভিযুক্ত নিকিব জামান পলাই যোৱাৰ বাট সুপ্ৰশস্ত কৰি দিছিল অয় কৰ্মচাৰীয়ে। অৱশ্যে নিশাই আৰক্ষীয়ে ফুটপোচৰ বাবে লৈ আনিছিল নিকিবৰ ভাতৃ তথা হোটেলৰ 2 কৰ্মচাৰীক। ইফালে যুৱতীক শাৰীৰিক নিৰ্যাতন চলাই নিশাই গুৱাহাটী এৰাৰ ব্লুপ্ৰিণ্ট ৰচিছিল প্ৰাক্তন মন্ত্ৰীৰ পুত্ৰ নিকিব জামানে। কিন্তু বিমানবন্দৰত আৰক্ষী হস্তম হোৱাত বিফল হৈছিল নিকিবৰ গুৱাহাটীৰ পৰা পলাই যোৱাৰ চেষ্টা। যুৱতীৰ গাত হাত তোলা
প্রাক্তন মন্ত্রীপুত্র নেকিব বিচারি আরক্ষী অব্যাহত রাখিছে অভিযান। ক্যামেরা পার্সন প্রশান্তর সহিতে বলেন ভট্টাচার্য, নিউজ18 অসম নর্থ ইস্ট। আরক্ষী থানাত মাছৰ উজান, বৰালি চিতলৰ পৰা আৰি মাছলৈ বৃহৎ আকাৰৰ থলুৱা মাছেৰে ভৰি পৰিল আৰক্ষী থানা। কিন্তু লক্ষীপুৰ সদৰ থানাত কিয় সৃষ্টি হ'ল এই পৰিৱেশ? বৰালি চিতল হ'ল কি নাই, উজান উঠিছে থলুৱা মাছৰ। লক্ষীমপুৰ সদৰ থানাত দেখা গ'ল এনেদৰেই দমে দমে থলুৱা মাছ। একে দৃশ্য জাগিৰোডতো। প্ৰশাসনৰ স্বৰূপ উদঙাই ৰাজ্যৰ বজাৰত উপলব্ধ হৈছে নৈ খালবিল পুখুৰীৰ কাৱৈ, শিঙিৰ, মাগুৰ, গৰৈ, পুঠি, খলিহনা, দৰিকণা আদি বিভিন্ন প্ৰজাতিৰ কণীযুক্ত থলুৱা মাছ। মীন আইন উলংঘা কৰি এইদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে থলুৱা মাছৰ চিকাৰ। থলুৱা মাছৰ সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে মে মাহৰ প্ৰথমৰ পৰা জুলাই মাহৰ মাজভাগলৈ থলুৱা কণীযুক্ত মাছ চিকাৰ আৰু বিক্ৰী আইনমতে নিষিদ্ধ, কিয়নো এই সময়ছোৱা মাছৰ প্ৰজননৰ সময়। কিন্তু মীন আইনত ভৰিৰে মোহাৰি একাংশ দুষ্ট ব্যৱসায়ীয়ে চলাই গৈছে থলুৱা কণীযুক্ত মাছৰ ৰমৰমীয়া বেহা। মীন আইন উলংঘা কৰা দুষ্ট ব্যৱসায়ীৰ বিৰুদ্ধে লক্ষীমপুৰৰ দৈনিক বজাৰত চলিল জিলা মীন বিভাগ আৰু আৰক্ষীৰ অভিযান। জব্দ কৰা হ'ল প্ৰায় 35 কেজিৰো অধিক ওজনৰ থলুৱা কণীযুক্ত মাছ। আমি লক্ষীমপুৰৰ প্ৰায় 5খন বজাৰত আমি আজি কৰিছিলোঁ অভিযান আৰম্ভ কৰিছিলোঁ চলাই। তাত যিখিনি আমি আগৰ পৰা তেওঁলোকক সতৰ্ক কৰি আছিলোঁ, যিখিনি আমি মানে লোকেল মাছ তাত পালোঁ সেইখিনি আমি ইতিমধ্যে জব্দ কৰিলোঁ। ইয়াত আনুমানিক ইয়াত 30-35 কিলো মাছ হ'ব। আনহাতে জাগিৰোডতো একাংশ ব্যৱসায়ীয়ে মীন আইন উলংঘা কৰি বিনা দ্বিধাৰে চলাই গৈছে বিভিন্ন প্ৰজাতিৰ থলুৱা মাছৰ মুকলি বেহা। মুনাফাৰ বাবে ব্যৱসায়ীসকলে খাল বিল জলাশয়াদিৰ বিভিন্ন প্ৰজাতিৰ কণীযুক্ত থলুৱা মাছ মুকলিকৈ বিক্ৰী কৰি আহিছে বজাৰত। মাছৰ প্ৰজননৰ সময়ছোৱাত খাল বিলত জাল ব্যৱহাৰ কৰাত বাধা থকা স্বত্বেও একাংশই এইদৰেই জাল লৈ মাছ মৰাৰ দৃশ্য বন্দী হ'ল নিউজ18ৰ কেমেৰা। কিন্তু এইসকলক বাধা দিবলৈ মীন বিভাগে গ্ৰহণ কৰা নাই প্ৰয়োজনীয় ব্যৱস্থা। এচাম দুষ্কৃতিকাৰী বা অসাধু ব্যক্তিয়ে আমাৰ এই মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তত থকা খাল বিলত এই কণীযুক্ত মাছসমূহ ধৰি বজাৰত বিক্ৰী কৰা আমি পৰিলক্ষিত হৈছে। গতিকে এই ক্ষেত্ৰত আমাৰ মীন বিভাগে যি তেখেতসকলৰ আইনগতভাৱে ব্যৱস্থা এই ব্যৱস্থা ল'ব লাগে। মীন বিভাগৰ হেমাহিৰ বাবেই প্ৰজননৰ সময়ত এচাম অসাধু ব্যৱসায়ীৰ দৌৰাত্মত এতিয়া সংকটৰ গৰাহত অসমৰ থলুৱা প্ৰজাতিৰ মাছসমূহ। লক্ষীমপুৰ জাগিৰোডত মাছৰ ব্যৱসায়ীসকলে কণী থকা থলুৱা মাছৰ ৰমৰমীয়া ব্যৱসায় চলাই অহা ঘটনা পোহৰলৈ অহাৰ পিছতে পুনৰবাৰ ৰাজ্যৰ মাছ ব্যৱসায়ীসকলক সকিয়নি প্ৰদান কৰিলে ৰাজ্যৰ মীন বিভাগে। বিভিন্ন ধৰণৰ জাল যিবোৰ মানে 7 চেণ্টিমিটাৰ বাৰ বা 14 চেণ্টিমিটাৰ বাৰতকৈ কম পাহিৰ যিবোৰ মহজাল বা বেৰজাল, ফাঁচি জাল ইত্যাদি যিবোৰ ব্যৱহাৰ কৰি থকা হয় সেই জালসমূহৰ ব্যৱহাৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে। যিহেতু এইখিনি সময়ত মাছবোৰ কণী থাকে বা শুক্ৰ থাকে মাছত, গতিকে এই সময়ত আমি মাছবোৰ মাৰিব নালাগে, তেনেধৰণৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহন, জাগিৰোডৰ পৰা অজয় পাল আৰু গুৱাহাটীৰ পৰা হীৰক জ্যোতি মালাকাৰ, নিউজ18 অসম নৰ্থ ইষ্ট। বাতৰিত পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ।